হাই গাইজ, স্বাগতম জানাইছো ইউটিউব চেনেল জিলমিল জনাক। আশা কৰিছো সকলো ভালে কুশলে আছে, ময়ো ভালে আছো। আজি এটা নতুন ভিডিওৰ শ্বুটিং চলি আছে। ভিডিওটো আহিব এছাৰ কমেডি ক্লাবত। চ ভিডিওটো ফুল ফানি হয়, আপোনালোকে চাব। ইয়াৰ শ্বুটিং চলি আছে, মই দেখুৱাই দিছো। এই কেমেৰা কৰি আছে, তো ভিডিওটো সেইফালে চাই থাকক। আৰু চেনেলটো যদি প্ৰথমবাৰ বাবে ভাবিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ একেবাৰে নাপাহৰিব। লনি বাইদেউ এইফালে আছে। আজি মানে কমেডি এটা নিউ কমেডি ভিডিঅ'ত কাৰণে শ্বুটিঙত আহিছোঁ। চ' এছাৰ দাই কি কৰে নাজানো আৰু। চ' চাই থাকক ভিডিঅ' শেষলৈকে। লনি বাইদেউ কান্দিব এতিয়া। শ্বুটিং চলি আছে, খুব সুন্দৰ কমেডি ভিডিঅ' তাত আমি শ্বুটিং কৰি আছো। সোনকালে আহিব আমাৰ এছাৰ কমেডি ক্লাবত। চাই থাকক। ভকৰা ছাগালত গৰে ব্যৱহাৰ নাই। আৰু যদি মই ভকৰা ছাগাল হ'ব এনেকৈ দেখিলো, বুজি পাইছা? সেইদিনা বাদ দি কুকুৰ মৰা গাঁৱত জুবিন দাৰ ফাংচন আছে। তোৰ এই মামা দিয়া স্কুটিখন লৈ দুই ফাংচন চাব যাওঁ। চব মুণ্ডা চিঙি পাগল দিয়া নদীৰ পাৰ কৰি দিম। মই কৈছো তোৰ মামাই স্কুটি দিছি, আমাৰ জুবিন দাই অসমত 22,000 গান দিছি। তোৰ মামাতে বহুত ওপৰত আছে, কথা কবা আছে। শ্বুটিং চলি আছে আমাৰ এছাৰ কমেডি ক্লাব ইউটিউব চেনেলৰ শ্বুটিং চলি আছে। আজি ভিডিঅ'টো হৈছে মামাৰ স্কুটিক লৈ। এয়া ৰঙা ৰঙা স্কুটি দিছে মামাই। চ' আমাৰ ল'ৰাবোৰক একো দিয়া নাই মামাই। আমাৰ জুবিন দাই ভাল, 22,000 গান দিছে অসমত। আমাক মামাই কি দিছে একো দিয়া নাই। আপিগিলা ধুনীয়া ধুনীয়া ৰঙা ৰঙা স্কুটি দিছে এইবোৰ। এয়া প্ৰফেচনেল চোৰ, এছাৰ দাই প্ৰফেচনেল চোৰ, প্ৰফেচনেল চোৰ, প্ৰফেচনেল চোৰ, স্থানদাৰ চোৰ।
ए मने भाडी एकक गेलाय শেষে হব এতিয়া আমি সরু ইউটিউব চ্যানেল তো সো চা খাম আর সিংরা টিংরা কিনা কানে আনিছে খাম আর আমার সরু ইউটিউব চ্যানেল গতি আমার সরু খানা আমি সরু মানুষ সরু মানুষ আমার সরু খানা ইউটিউব চ্যানেল যেহেতু আমার সরু গতি আমার সরু খানা ইয়ার সিঙ্গরা আনিছে বাইদ আমার সিঙ্গরা আর চা পিক মারিছে খরচত পাখে